নমস্কাৰ সুপ্ৰভাত ন সুদুপৰীয়া আমি এতিয়া ওলাই গৈছো মানে এফালে গছতল বিহু চাওঁগৈ বুলি এইটো গছতল বিহু আজি আও দুজনী এইদিকে গোটেইখন আমি মই যে আজি তাকে পাং তাকে উঠাই দিম কিন্তু দেই মই অকল সুধিম যাবা নেকি বুলি সুধিম মই যাম বুলি ক'লে উঠাই দিম আৰু ডাইৰেক্ট কথা মই উঠাবি নে নুঠা উঠাই দিম ন বেলেগ আৰু দেই গছতল বিহু চাওঁগৈ আৰু আজি ইমানে দেৰিকৈ ওলাইছো যে খতমে হয় নিচিনা হ'ব নিচিনা লাগিছে মোক পামগৈ নাপামগৈ ঠিকানে নাই জীয়া গালে যাওঁ এতিয়া কি হয় দেখা যাব বাকীখিনি সি মানে আমি ৰাতিপুৱা ঘূৰিয়ে ফুৰিছোঁ ৰাস্তাটো চাওক না কেনেকুৱা বৰপাত মানে ৰাতিপুৱা ঘূৰি ফুৰিছোঁ ক'লে আমি গ'লোঁ প্ৰথম আমি লগৰ ছোৱালীজনী ঘৰলৈ গ'লোঁ দেই তিনিটা তাৰপিছত তাৰপৰা আহিলোঁ আহি কিনে সিহঁতৰ ঘৰত গ'লোঁ সিহঁতৰ ঘৰত গৈ কিনে ভাত চাত খালোঁ ভাত চাত খাই কিনে এতিয়া গৈ আছোঁ আৰু ছোৱালী চাবলৈ ছোৱালী চাবলৈ মানে কি আৰু বিহু চামগৈ ডাইৰেক্ট কথা বিহু চামগৈ তাত যদি এজনী ভাল লাগে মই ডাইৰেক্ট উঠাম আৰু মই সুধিম আহিবা নেকি বুলি সুধিম যদি আহিম বুলি কয় ডাইৰেক্ট উঠাই দিম আৰু চিধা চিধি কথা যদি চাং কি হয় চাং কি লৈছে দুই পাকে চাং হে কিবা এম লিখা আছিলে কিবা এটা দে দে চল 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 ভালেই তই মোক কি লৈ ফটো এইবিলাক পাছত কচোন মই বেয়া দেই এইবিলাক হাতে তেল চেল ভৰাই ল'লোঁ যাং ঐ ৰুগলগৈ ফেলবা চল যাংগে বিহু নহ'লে চাবই নাপাম আৰু আৰু মোক চালিয়ে লিখিছে আৰে ধুনীয়া নহ'লো ন অঁ ধুনীয়া নহ'লো ন আমি তহঁতৰ দেখিছে তহঁতি তহঁতি ধুনীয়া মানে তহঁতি বলক বলক আই লাভ ইউ ছোৱালী ছোৱালী আই লাভ ইউ ঐ জেঙাও জেঙাও ভালে আৰু মোলৈ কোনোবা পঠি যোৱা এনে কচোন দেই অঁ সঁচাকৈ ক'লোঁ সঁচাকৈ লৈ ল'ব আৰু যদি মানে আৰু সেনেকৈ আৰু আমি গৈ আছোঁ এতিয়া আই লাভ ইউ দে ভিডিঅ' দে আই ভিউ দে দে দিল্লী ৰ দে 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 ক এ ধুনীয়া জানো কেলে আকৌ দিব বুলি আছে ন আৰে এখন দিয়া আকৌ আৰ বি এম দিয়া দে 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 মই মানে যোৱাকালি নে পৰহিদিনাখন ভিডিঅ' এটা দিছিলোঁ দেই এই ডিলিট কৰি দিবলগীয়া হ'ল ডিলিট কৰিলোঁ আৰু উপায় নাই এনেই ডিলিট কৰিলোঁ আৰু ডিব্ৰুগড় যাংগে নেকি তাকে ভাবি আছো মোক এটা আকা উইন উইন ব্লাষ্ট মাৰে নহয় মোবাইলটোত বেংক সেইটোৱে বেয়া লাগে আকৌ ইয়াত কিন্তু গধূলি হ'লে তামাম পুলিচ থাকে দেই দেখত যে গতিকে হেৰি যায় কি আছিলে কি দিন যান দিন যান আমি ক'ত হায়দৰাবাদী বুলি হেৰি কি বুলি কয় মানে এতিয়া ভিডিঅ'টো ৰিলিজ কৰি লোৱা সেইটো ভাল লাগিছিলে যিয়ে ভালে কৰিলে ভালেই কৰিলোঁ আৰু চবেই তাৰপৰা সেইটোৱে কিন্তু এতিয়া বিহু যাবলৈ যাওঁ আৰু ছোৱালী নচোৱাকৈ ভাল লাগি উঠাই লৈ দিম ডাইৰেক্ট কথা পায় জীৱনত মোৰ মাইকীয়ে ভাৱ হৈ আছে মানে গাৰ্লফ্ৰেণ্ড নাই লৈ আনিম বিয়া পাতি ডাইৰেক্ট কথা অ' মা কচম চাওক বা এখন ইমান ডাঙৰ যে আকাশখন ইমান ডাঙৰ যে এফালৰ পৰা কেইবাখনো পাম ব'ল কেৰা জেঙাত কেৰা ব'ল নাথাকে ফোন মা মই উলিয়াম কিনা তই ইয়াত ইয়াত ইয়াৰপে আমাৰ আৰু বহুত চিনাকিহে ঘৰ কা আদমীহে ইয়াৰপে বহুত আমি ডাঙৰ এটা বিহু চিহু চাওঁগৈ আৰু আজি মলিয়া এই নকৈছো আজি ফটো এখনছো না মলিয়া আজি ফটো এতিয়া নহয় এতিয়া নহয় অঁ পাঁচটো খোল বাৰু কি লৈছ পাঁচত কি দেখাব কি লৈছ কৰ্মা এইবিলাক বেয়া বস্তু লৈ নিদিবি দেই নাপায় এইবিলাক চিধা বল কি কৰিবা গৈছে কেচোন হেল্ল'
নাথা চাগে নেজানো বাকী সেইটোৱে আৰু গধূলি হৈ গ'ল সোনকালে যাবগৈ লাগিব ওলাই কিনে সেইটো দেৰি কৰিব আমি যাব লাগিব সোনকালে তাত লগত দ্বিতীয় বিহু প্ৰেক্টিছো আছে এফালে যামগৈ আৰু দেখাম দে আপোনালোক নাচিছে নে বহি আছে চাং আই চল বহিছা নে তোমালোক নাচিছা ঔ এয়া দেগে এইগিৰি এইগিৰি বহি আছে এতিয়া গৈ আছোঁ বিহু ঐ এইদিকে অঁ এইফালে অঁ এইফালে যাম এতিয়া ডাঙৰ মাংৰ ছোৱালীজনী চাম বয়সত ডাঙৰ তাৰপিছত ডাইৰেক্ট বিয়া পাতি লৈ আনিম বিয়া পাতি মানে এখন স্কুটিখনত খালী হ'বই জেগা ওলাই যাব ডাইৰেক্ট লৈ যাম মোৰ মাও কঁকাল বিষ হৈ আছে মায়ে কাম কৰিব নোৱাৰে বুঢ়া এদিন লাগে ঘৰত টকা আছে মই লৈ আনিম চিধা মোৰ মাৰ কাৰণে দুখ লাগে মানে বিষ্ণু একেই এয়া মাজতে বহি যাব টেংকিত বহাই লবি তই টেংকিত এজনী বহাই ল'বি অঁ লৈ যাম ডাইৰেক্ট লৈ যাম মমৰে তাক লৈ আনিম ভাই চিধা কথা মোকতো লাগে ভাই এইটো জোতা নহয় মানে আৰে জৰ্ডন ভাই জৰ্ডেন আমাৰ নাই ন জৰ্ডেন বৰুৱা নাচনি নাচা এইটো ল'ৰা যে পিছত এনেকৈ চাংদে যে কমচে কম 15-20টামান হ'লেই দেই আৰু ইয়াত বৰ ধুনীয়া নাচে আকৌ ছোৱালী ছোৱালী বৰ ধুনীয়া এজনী যে লৈ যাম মাৰ কচোন লৈ যাম মই লৈ যাম আজি লৈ যাম চিধা কথা তই গাইজ মানে মই নচম বুলি আহিছিলোঁ দেই মানে এটা ভুল কাম কৰি পালোঁ নহয় মই মানে ভুলে কমে বিয়া পাতি পালোঁ মানে তাকো দুজনী নচাম বুলি আহিছিলোঁ নচাব নোৱাৰো এতিয়া কি কৰিব উপায়তো নাই হ'লেও লৈ যাম এজনী মাক বহিলেগৈ আৰু এজনী লৈ যাম এতিয়া তিনিজনীমান লৈ যাম বুলি আহিছে বৰ ডেঞ্জাৰ খেলা যিদৰে মাৰি আছে বেছিকৈ খেলা এইটো দে গধূলি আহিছিলোঁ আমি কেইটা চাৰিটা নে পাঁচটা আহিছিলোঁ এতিয়া চা এতিয়া যিদম আমি এতিয়া জেগাৰ পৰা ওলাই দিলোঁ মানে জেগাৰ পৰা ইমান ভাল নহ'ল মানে বহি নাপালোঁ মানে মা মানে এতিয়া পাতিলা যাম এতিয়া আমি গৈ আছোঁ এতিয়া বৰ্তমান মানে এতিয়া যাম এতিয়া পানীলৈ যাম বুলি কৈছে গোটেই লগৰখন পানীলৈ গৈছোঁ মানে এতিয়া দেই তাৰপৰা টাইম সুধিছে 11:20 হৈছে বুলি কৈছোঁ মই 11:20 কালিৰ পৰা 11:20 বাজি আছে মোক গেল জানো পাই 9:47 মোৰ কালিৰ পৰা 11:20 দি 11:20 বাজি আছে টাইম মই এনেই মানে গৈতো পিন্ধিব লাগে যে খালী খালি লাগে নহ'লে এতিয়া পানীলৈ পালোঁ আৰু দেই একদম যিদম ল'ৰা এটা বহিছে আকৌ বল বল প্ৰভু এতিয়া আমি ইয়াত বান্দোলাত সোমালো আৰু দেই ঐ মই ইয়াক আজি মই তোক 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 মই ভ্লগ বনাম কৈছোঁ তই মোৰ কাৰণে ইমান ভাও খাইছ যে আজি বিষ্ণু হে বিষ্ণু হে তই তই আজি এনেকুৱা ইমান ভাও খাই দিছ বিহু যাং ঐ এতিয়া কত আছে ঐ এইটো বাদ দে কত আছে আগতে দেখিছ চিধা এনে গধূলি হ'ল ন তাৰপৰা যাওঁগে আৰু 11:20 হ'লেই 12 বাজিবগৈ নহ'লে এতিয়া অকণতে পিছত অঁ 12 বাজিলে দুপৰীয়া হৈ যাব নাই যাবই লাগিব 11:20 হ'লে 12 বাজিব 20 মিনিট 12 বাজিব দিয়া ঐ 12 বাজিব দিয়া বল বেলি ওলাইছে আকৌ দেখিছ নাই পৰি নিশা গৈছে এনেকৈ 4টামান বজাতে বেলি ওলাইছে এতিয়া যাবগৈ লাগে আৰু ভাও খাইছ ন বল বাছ আহিছোঁ দেই বিয়াৰ পৰা গৈছ অঁ নহয় মই আজি বিয়া পাতি লৈ যাম সেইটো দেই আজি লৈ যাম এজনী তই চলাবি মাজত বহাম মই পিছফালে দেই ঠিক আছে চল চাই মেলি আহি গ'লোঁ আৰু এতিয়া মানে ৰাতি হৈ গ'ল দেই স্কুটিখন ধুৱালোঁ ধুৱাই মেলিনো কি ধুৱালোঁ লেতেৰা হৈ গ'ল ধূলি চুলি লাগি কিনে আকৌ ক'লোঁ আগতকৈ চফা লাগিছে অকণমান তই ৰাতি হৈ গ'ল পূৰা মোৰ অৱস্থা এনেকৈ হৈছে গোটেইখন অৱস্থাত ধূলি চুলি মুখটো ধূলি চুলি ধূলি গোটেই গাতে গা ধূলি আৰু আহি গ'লোঁ বেছি দিন নৰখিলোঁ বেছি দিন নৰখিলোঁ মানে কি আৰু অলপ দেৰি ৰখোঁতো হ'লেও ইমান দূৰৰ পৰা আহিলোঁ ন গোটেই আন্ধাৰ হৈ থাকিলে আৰু অলপ দেৰি ৰখিলোঁ আৰু লগৰ এটা দোকানতে ৰখিলোঁ
এনেকৈ অকণমান দেৰি হৈ গ'ল। তাৰপিছত এতিয়া ঘৰ পালোহি আৰু। মই মানে সেই মানে স্কুটিখন স্কুটি চলাইছিলে, ভিডিঅ'টো বনালে মানে অকণমান দিগদাৰ হৈ যায়, সেইকাৰণে মানে মই তেনেকৈ ৰখি লৈছিলোঁ অলপমান। এতিয়া ওলাই যাওঁগৈ আৰু, মাও মাতি আছে, দেউতা কামলৈ গ'ল, কাইলৈ আনিবগৈ লাগিব ৰাতিপুৱা। চব এইটো এইটো গ'ল আৰু দেই, যাওঁগৈ আৰু। এই কি ক'বা, আজি আনিম বুলি আছিলোঁ, নাপালো নহয়। নাই মোৰ কপালত নাই, নাই কপালত নাই, মোৰ জীৱনত নাই, কাকো নাপাওঁ নহয়, হৈ গ'ল, খতম, বাই বাই।